नमस्कार बंधु बान्धवी स्वागत आपनलोक मैं श्री उज्जल राजखोए बेसिक मेथमेटिक्स यूट्यूब चेनेल्टे आज आलोचना करम त्रिभुज कल के निर्णय कर बंधु बान्धवी विभिन्न धरण त्रिभुज विभिन्न धरण फर्मुला आए गति के प्रथम फर्मुला आलोचना करम तक एक्साम्पल कर गति के भिडियो आगे ल बंधु बान्धवी प्रथम जी एग्जाम्पल और फर्मुला आलोचना करम फर्मुला और एग्जाम्पल तो आलोचना कर आगत आपल कैसे अपना एन बही और एक कलम उलिया दी जाते बोर्ड जी जी कथा आलोचना करम कथ कपि कर लगभग पे गति एक नम्बर फर्मुला तो कि तक जान बंधु बान्धवी जैसे एट त्रिभुज भूमि बाहू दैर्घ्य और उच्चता तो दिया थके त्रिभुज कलिउलिया फर्मुला हाफ इंटू भूमिपूरण उन्नति उच्चता बंधु बान्धवी धरी लैसो एट त्रिभुज A, B, C. ए ए बी सी त्रिभुज बी सी त्रिभुज की भूमि बाहू और ए डी उन्नति उच्चता त्रिभुज क्षेत्र कि दी थोड़ा त्रिभुज भूमि बाहूडाल दी थोड़ा और त्रिभुज कि दी थोड़ा उन्नति दी थोड़ा गति के क्षेत्र त्रिभुज कल कि हम एक क्षेत्र त्रिभुज कल हम कल इंगराजी कब ग एरिया कि हम हाफ इंटु भूमि पूरण उच्चता और इंगराजी कब हम हाफ इंटु बेस भूमि इंगराजी क्या है बेस इंटु हाइट एच इ आई जि एच टी हाइट गति के क्षेत्र त्रिभुज कल उलिवा फर्मुला तो यह फर्मुला यूज कर त्रिभुज भूमि बाहू दैर्घ्य और उच्चता उन्नति दिखा थके त्रिभुज त्रिभुज भूमि बाहू अर्थात बी सी दैर्घ्य दस सेन्टिमिटार दस सेन्टिमिटार और ए डिर मान दी थोड़ा छय सेन्टिमिटार गति के क्षेत्र त्रिभुज कल कि हम एक क्षेत्र त्रिभुज कल फर्मुला तो पाती लम आम जानूँ त्रिभुज कल फर्मुला तो यह पाती पे दीम यार मानकटा बढ़ा दी फर्मुला मते हाफ हाफे आए इंटु बेस बेस कि दी थोड़ा इतना बी सी इंटु हाइट कि ए डि प्रथम नाम एडी सेंटीमीटर स्क्वायर कल क्षेत्र सदा सेंटीमीटर स्क्वायर मीटर स्क्वायर हाफ इंटु बेस अर्थात बी सी कि टेन सेंटीमीटर टेन पाती इंटु ए डि कि छय सेन्टिमिटार छय पाती दिल ब्रेकेट दी दिल सेंटीमीटर स्क्वायर है गति के सब दुए दस का दो पाँच गुण दस कि हम पाँच छः गुण त्रिश अर्थात थार्टी सेन्टिमिटार स्कोर गति के ए बी सी त्रिभुज कल कि हम त्रिश सेन्टिमिटार स्कोर कब ग त्रिश वर्ग एकक त्रिश वर्ग एकक लिखीम त्रिश वर्ग एकक नर्ग एकक मानी इतना एकक तो सेन्टिमिटार आए गए त्रिश वर्ग सेन्टिमिटार गति के बंधु बान्धवी लिखिले एनेरण त्रिभुज क्षेत्र यह फर्मुला के व्यवहार कर गति के नेक्स्ट फर्मुला जानवे भिडियो कन्टिन्यू चाय थक जो भिडियो भल लगे लाइक कर दी जो चेनेल नतुन है तेज चेनेल सबसक्राइब कर दी बंधु बान्धवी लिखिले निश्चय प्रथम एग्जाम्पल तो प्रथम फर्मुला सेकेंड फर्मुला त्रिभुज ओटा बाहुर दैर्घ्य दी थोड़ा थके त्रिभुज कल उलवा फर्मुला कि हम बंधु बान्धवी एक क्षेत्र मन कर त्रिभुज कई दी थोड़ा ओटा बाहुर दैर्घ्य दी थोड़ा धरी लैसो आम पी किऊ आर त्रिभुज लैसो पी किऊ आर त्रिभुज लैसो पी किऊ आर ए पी किऊ आर त्रिभुज ओटा बाहुर दैर्घ्य क्रमे ए एकक बी एकक सी एकक गति के क्षेत्र त्रिभुज कल कि उलियां प्रथम त्रिभुज अर्धपरिसीमा उलियां परिसीमा के उलिया प्रथम जानी लिमा के उलिया त्रिभुज परिसीमा के उलिया पी किऊ बाहू प्लास किऊ आर बाहू प्लास पी आर बाहू है
এইটো হচ্ছে ত্রিভুজটোৰ পৰিসীমা যেহেতু আমি ইয়াত প্ৰথমতে অর্ধপৰিসীমা উলিয়াম অর্ধপৰিসীমা কাৰণে আমি কিহে ডিভাইড কৰিম ইয়া এতিনটা 2 ৰে ডিভাইড কৰিম ইয়া মানটো কিহে ডিভাইড কৰিম 2 ৰে ডিভাইড কৰিম এই অর্ধপৰিসীমাটো ইংৰাজীত কোৱা হয় সেমি পেৰিমিটাৰ প্ৰথমতে ইয়া কি উলিয়াম অর্ধপৰিসীমা উলিয়াম অর্ধ পৰিসীমা আৰু ইংৰাজীত কবলকে গলে কি হ'ব সেমি পেৰিমিটাৰ त्रिभुज s into s minus a into s minus b into s minus c s minus a s minus b s minus c s uli episode ami s or value dia put koi din tar pora praman noy a b c a mane hose ek number bahure le rekho b mane hose dui number bahure le rekho aru c mane hose tin number bahure le rekho e bahu kita lo rekho ami ki koi din put koi din tar tene calculation kori ami tribhuj to kali pai jam eta example kore example korile nischoy buji pabo otike a r formula to ki boli jana jay hirono uttok boli jana jay bondhu bani bekol ami je tu formula tu alochona korisu ei formula to ki boli jana jay हिरणर सूत्र बुली जाना जाए फर्मुला तो क्यों जाना जाए हिरणर सूत्र हिरणर सूत्र बुली जाना जाए जैक इंग्रजी क्या क्या है हिरोज फर्मुला गति के बंधु बान्धीसल एक्साम्पल कर निश्चय बुझी पा बंधु बान्धी निश्चय देखिसे त्रिभुज पी किऊ आर पी किऊ आर त्रिभुज पी किऊ बाहुर दैर्घ्य दी थे 51 मीटर किऊ आर दैर्घ्य दी थे 37 मीटर और पी आर दैर्घ्य दी थे 20 मीटर गति के क्षेत्र त्रिभुज कल के उलियां प्रथम कि कम अर्धपरिसीमा उलियां अर्थात सेमी पेरिमीटर जब एसरे बुझा है एस उलियां कि हम पी किऊ बाहु दैर्घ्य प्लस किऊ आर प्लस पी आर মানে ডিভাইডেড বাই 2 যেটো অর্ধপরিসীমা বলি কইছে PQ ভ্যালুটো কিমান আছে ইয়ার PQ PQ ভ্যালুটো দিছে আছে 51 প্লাস QR দিছে আছে 37 প্লাস PR দিছে আছে 20 ডিভাইডেড বাই 2 আমি এনেকে কি করি এককটো এনেকে ব্র্যাকেট দিলে লিখি দিম এটো কি হবে হাতে একে 8 5 6 8 9 10 108 ডিভাইডেড বাই 2 আৰু এটো কইলে কিমান হ'ব 5 2 5 গুণ 10 2 4 গুণ 8 অর্থাৎ 54 মিটাৰ পালো কি পালো 54 মিটাৰ সেমি পেৰিমিটাৰটো কি বুলি কোৱা হয় কিমান পালো আমি 54 মিটাৰ এতিয়া আমি ইয়াৰ কি উলিয়াম কালি উলিয়াম এৰিয়া অফ পি কিউ আৰ কি হ'ব ফৰ্মুলাটো √ অফ আৰ এস এস মাইনাস এ এস মাইনাস বি এস মাইনাস সি হয়নে প্ৰথমতে ইয়া কি কৰিম আমি एस ओर भेल्यू तो पाटी दी एस ओर भेल्यू कि पाल 54 पाल 54 ब्रेकेट दिल आको दिल 54 माइनास ए ए माने कि एक नम्बर बाहुड दैर्घ्य एक नम्बर बाहुड कि 51 मीटर 51 इंटू 54 माइनास बि कि 37 इंटू 54 माइनास सी कि 20 है गति के कैलकुलेशन कर गई थी 54 54 এ থাকিলে 54 পা 51 গুছি গলে কিমান হ'ব 3 থাকিব ইনটু 3 ইনটু 54 পা 37 গুছি গলে কিমান হ'ব 17 ইনটু 54 পা 20 গুছি গলে কিমান হ'ব 34 সরি ঠিক আছে 34 এটো ঠিক আছে 8 8 14 14 কইলে 3 1 4 1 5 ঠিক আছে 54 into 3 into 17 into 34 এতিয়া বন্ধু বান্ধৱে কল এই ক্ষেত্ৰত কি কৰিব সব গুটেইটা পূৰণ কৰি দিব এই ক্ষেত্ৰত কি কৰিম সব 54 আছে 54 টো আমি মৌলিক উৎপাদক ভাঙি দিম এনেকে আমি দিম সব 54 মানে মৌলিক উৎপাদক ভাঙিলে 2 ৰে যাব প্ৰথমতে 2 2 গুণ 4 2 7 গুণ 14 তাৰ পৰা 3 ৰে যাব
मौल संख्या 17 into 34 to bhangbo pari 34 2 1 2 2 7 14 2 into 17 ami 17 into 2 likhi disu hoyne etia bondhu bandhi okol ei khetor mon koribo eke sankha kita ki korim ami usora soito loi ani ami upor kini mohari disu nischoy copy kori loise boli bishwas ase bondhu bandhi okol ami edu ki korim ebne calculation to continue kori goi thakim सब एक संख्या ऊसरासरक लैनी प्राय एक दुटे ऊसरासा ना जिस कैलकुलेशन तो बुझी पासे डायरेक्ट पड़े जिस बुझी पा ना कारण मैं स्टेप बै स्टेप गई आसो यार ऊसले लैनी टू इंटु टू इंटु ये तीन तीन कटा चार पूरण हुई थ्री इंटु थ्री इंटु थ्री इंटु थ्री इंटु सेभेन्टीन इंटु सेभेन्टीन होल स्क्वायर है ना गोटी के अभी एक लाख मोहरे में गए सु की कोई सब बंदों पानी पे कॉल ए इनटू बी इनटू सी है ना होल स्क्वायर इसु है ना एक हटा की कोई पढ़े अभी ए स्क्वायर इनटू बी स्क्वायर इनटू सी स्क्वायर इनटू को पढ़ी है ठीक क्या ना डॉट है ए आर्मी तो यार लगा मिली आसे गोटी के आमी ए आर्मी तो यार ले लो जाओ अने क्या कोई दिन टू इनटू थ्री इनटू सेवेंटीन होल स्क्वायर कोई दिन होने टाइम्स ऑफ सब इधर आमी पूर्ण कोई दो दिन कौन सौ सौ दिन कौन उठा रहा एटीन इनटू सेवेंटीन होल स्क्वायर होने जेड टू स्क्वायर स्क्वायर उठा भेलू टू किमान वन बाय टू क्या होगा ऊपर ले दूसरी सब जो दी एट किूब रूट हल थकिलेन और यार भेलू तो कि वन बै थ्री धो लैसो एट्टीन इंटु सेवेन्टीन किूब रूट थकिलेन तीन किलोहन एट्टीन इंटु सेवेन्टीन करलोहन तपा किूब इतना किूब तो दिल्ली इंटु वन बै थ्री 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 केन्सल गुस गल ठीक तैयार यू क्षेत्र एक हम टूए केन्सल गुस गल एट्टीन इंटु सेवेन्टीन किम हम एट्टीन इंटु सेवेन्टीन आठगुण छप्पन्न छोले पाँच आठ एगुण सत आठ एगुण आठ आठ पे बारह आठ बीस शून्य ऊपर दुई है शून्य एक एगुण थ्री जिरो सिक्स मिटार स्कोर अर्थात पिटुआर त्रिभुज तो कल कि हम थ्री जिरो सिक्स मिटार छर्ग मिटार हम इतना आम यहाँ कि ब्रेकेट दी दी ब्रेकेट दी मिटार स्कोर इनके लिखी दी ब्रेकेट दी के नपहर मिटार स्कोर बंधु बानी निश्चय देखिले एग्जाम्पल भाई एग्जाम्पल कर गए भिडियो कन्टिन्यू और गई थी गति के बंधु बानी निश्चय देखिले त्रिभुज तीनों बाहू दैर्घ्य दी थे त्रिभुज कल के उलिवा है इतना बंधु बान्धवी इतना शिकीम समबाहु त्रिभुज क्षेत्र कल उलिवा फर्मुला समबाहु त्रिभुज कार बोले जी त्रिभुज तीनों बाहू दैर्घ्य समान तेने त्रिभुजक समबाहु त्रिभुज भी क्या है प्रश्न होते समबाहु त्रिभुज क्षेत्र कल उलिवा फर्मुला कि धरी लो ए बी सी एट समबाहु त्रिभुज जार तीनों बाहू दैर्घ्य ए एक एक होने गति के क्षेत्र त्रिभुज तो कल कि हम एक क्षेत्र त्रिभुज तो कल हम कि हम कल रूट थ्री बाय फोर ए स्क्वायर जो जो ए होइसे मैं तल लिखी दी समान बाहुर दैर्घ्य
যত এ হইছে সমান বাহুৰ দৈৰ্ঘ্য এটা প্ৰশ্ন উঠে √3/4a² টো কৰ পৰা আহিলে বন্ধু বান্ধৱী সকল আমি অলপ দেৰি আগতে কৰিছিলো হিৰণ সূত্ৰটো ব্যৱহাৰ কৰি আমি √3/4a² টো পাও ওদিকে আমি কেনেকৈ পাও হেতু দেখুৱাই দিছো কনসেপ্টটো ক্লিয়ার হলে বেছি ভাল হয় যেতিয়া আমি ইয়াত বস্তুবিলাক বেছি কৰ পৰা হিকো ওদিকে বেছিক বিলাক জানি থলে কনসেপ্টটো জানি থলে আপোনাৰ ভৱিষ্যতে বহুত সুবিধা হয় ওদিকে আমি প্ৰথম দেই কি বস্তু কি উলিয়াম সেমি পেৰিমিটাৰ অৰ্থাৎ অৰ্ধপৰিঘ উলিয়াম কি হ'ব a plus a divided by 2 কি হ'ব 3a divided by 2 প্ৰথমতে আমি অৰ্ধপৰিমাপ পালো কিমান 3a divided by 2 তাৰ পিছত আমি ইয়া কালি উলিয়াম এৰিয়া কি মান হ'ব root over s s minus a s minus b s minus c হ'নে ওদিকে ইয়া s কিমান পালো আমি 3a by 2 হ'নে 3a by 2 ধুনিয়াকে পাতি দিলো তাৰপৰা বেকেট দিলো 3a by 2 minus a a মানে হচ্ছে এক নম্বৰ বাহু হলে দৈৰ্ঘ্য ঠিক তেনেদৰে এই ক্ষেত্ৰত হ'ব 3a by 2 minus a a কেনে হ'ল যেটো এটা সমবাহু ত্ৰিভুজ দুই নম্বৰ বাহু হলে দৈৰ্ঘ্য a হয়নে আবা কি হ'ব 3a divided by 2 minus a হয়নে তিনি নম্বৰ বাহু হলে দৈৰ্ঘ্য কিমান a হয়নে এতিয়া চাব a দুটা টার্ম একে তিনটা টার্ম একে হয়নে গতিকে আমি ইয়া প্ৰথমতে দুটা টার্ম স্কোয়ার লৈ যাম 3a by 2, 3a by 2 एठे किला होने, तापास अब 2, एठो में की कोरें, calculation कोई हो, 3a minus 2, 2, की हो जाबो, a लगत 4 हो जाबो, 2a हो बो, minus minus एठे की बो, इसे मने लखागो लिया है, आमी direct कोरें, 2, 2, a लगत 4 कोई दिन, 2a हो बार minus 10, minus 10 एठे किला, square कोई दिलो, whole square, एठो टा, यार भेलो टू, यार भेलो टू, एके हो बो, गोरी का भी whole square कोई दिन, तो एठो एने के कोई दिन, वान हो बो, dot 2 থাকিব 3a minus 2a হনে এতিয়া সব 3a 3a থাকিলে 3a divided by 2 into ইয়া ভ্যালুটা আমি আলে লৈ আহিম তলত থাকিব 2 ওপৰত মানিব 3a বা minus 2a গুছি গলে কি হ'ব a থাকিব হল তাৰপা into ইয়াত মানিব a by 2 হোল স্কোয়ার হনে তাৰপা আমি এখনি আলে লৈ আহিছো root কিমান আছে ইয়া 3a divided 2 আছে a by 2 এটা আমি পূরণ কৰিম 2 দুগুণ কিমান হ'ব 4 হ'ব মানে 3a into a মানে কিমান হ'ব 3a square into এটো কিমান হ'ব 4 হ'ব 2 দুগুণ 4 a square হৈ যাব a square এটা কি হ'ব 4 4 গুণ কিমান হ'ব 16 তাৰ কিমান হ'ব 3a square মানে into a square অর্থাৎ 3a to the power 4 এতিয়া আমি এটো ধুনিয়াকৈ ভাঙি দিম ডাইৰেক্ট কৰিলে হ'ব যে গলে বুজি পাছে ডাইৰেক্ট কৰিব যে গলে বুজি পোৱা নাই মই ভাঙি দিছো ইয়ালে লৈ আহিছো এটো কিমান হ'ব ভাঙি দিম গুটে কিটা তলত root 16 হ'ব ওপৰত থাকিব root 3 into root a to the power 4 মানে root 16 ৰ ভেলুটো কিমান হ'ব 4 হ'ব root 3 থাকিব আৰু a to the power 4 a to the power 4 মানে কি root a to the power 4 কিমান হ'ব ভাঙি দিছো বস্তুবিলাক a square whole square হ'ব হয়নে তাৰপা কিমান হ'ব a square থাকিব whole square ৰুটৰ ভেলুটো কিমান 1/2 অৰ্থাৎ কিমান পালো আমি a square পালো মানে ডাইৰেক্ট কি কৰিম আমি a square এটা কিমান পালো √3/4 a square এটোৰ কেলকুলেচন কৰিব নোৱাৰি √3 ভেলু পাতিব নালাগে আমি এনেকে এই ফৰ্মুলাটোকে ইউজ কৰিম কিটা ইউজ কৰিম যেতিয়া সমবাহু ত্ৰিভুজৰ কালি আমাক উলিয়াব দিয়ে গতিকে এটা এক্সাম্পল নাম এক্সাম্পল ললে নিশ্চয় বুজি পাব তোমাৰ এবাৰ নিশ্চয় দেখিলে ফৰ্মুলাটো কেনেকে উলিয়ালো এতিয়া সব ধৰি লৈছো এবিসি ত্ৰিভুজটোৰ প্ৰত্যেকটো বাহুৰ দৈৰ্ঘ্য সমান কিমান হ'ব 10 সেমিকে আমি ধৰি লৈছো 10 সেমিৰ এডালো 10 সেমিৰ আৰু এবি ডালো কিমান হ'ব 10 সেমিৰ গতিকে এই ক্ষেত্ৰত এবিসি সমবাহু ত্ৰিভুজটোৰ কালি কিমান হ'ব মই ডাইৰেক্ট কৰিছো এৰিয়া অফ a b c কিমান হ'ব যেহেতু ওপৰ লিখি লব যেহেতু এটো এটা সমবাহু ত্ৰিভুজ গতিকে সমবাহু ত্ৰিভুজৰ কালিটো কালি ফৰ্মুলা মতে এনেকে লিখিব এৰিয়া অফ a b c ইজ ইকুৱেল কিমান √3/4 a স্কোৱাৰ মানে √3/4 থাকিলে a কিমান আছে 10 আছে গতিকে কিমান হ'ব 10 ইনটু 10 হ'ব মানে আমি ব্ৰেকেট দি দিম কি হ'ব আছে এককটো সেন্টিমিটাৰ আছে গতিকে সেন্টিমিটাৰ স্কোৱাৰ এটা কিমান হ'ব √3/4 এ দিলো 10 দগন কিমান 100 4 এ যাব 4 25 100 হয়নে ব্ৰেকেট দি দিলো সেন্টিমিটাৰ স্কোৱাৰ কেনে হ'ব
25√3 cm². গটিকে ABC ত্রিভুজটোৰ কালি কিমান পালো 25√3 cm² টিনে সহজ হয়। এতিয়া আমি কি নেক্সট এক্সাম্পলটো বন্ধু বান্ধৱীসকল নিশ্চয় দেখিলে সমবাহু ত্রিভুজৰ কালি উলোৱা ফৰ্মুলাটো কি। এতিয়া আমি কি সমদ্বিবাহু ত্রিভুজৰ কালি উলোৱা ফৰ্মুলাটো বন্ধু বান্ধৱীসকল সমদ্বিবাহু ত্রিভুজ মানে কি এটা প্ৰশ্নতে আমাৰ মনত সমদ্বিবাহু ত্রিভুজ মানে কি জি ত্রিভুজৰ দুডাল বাহু সমান তেনে ত্রিভুজক সমদ্বিবাহু ত্রিভুজ বুলি কোৱা হয়। এক্সাম্পল দিছো কি ধৰি লৈছো ABC এটা সমবাহু ত্রিভুজ ABC সমবাহু ত্রিভুজ আমি সমবাহু ত্রিভুজৰ গতে আকো সমান A B C সমবাহু ত্রিভুজ যত AB সমান AC যত AB সমান AC AB সমান AC মানে গতিকে এই ক্ষেত্রত ত্রিভুজটোৰ কালি উলোৱা ফৰ্মুলাটো কি হ'ব এরিয়া ইজ ইকুৱেল টু B/4√4a² - b² মানে B/4√4a² - b² যত যত এ হৈছে সমান বাহুর দৈর্ঘ্য আৰু বি হৈছে অসমান বাহু দৈর্ঘ্য অসমান বাহু ইয়াত কোনডাল বি সি হৈছে ইয়াত অসমান বাহুর দৈর্ঘ্য গতিকে এটা এক্সাম্পল লম এক্সাম্পল হয় বুজাম এটা প্রশ্নতে B/4√4a² - b² ফর্মুলাটো কৰ পৰা আহিলে আমি হিৰৰ যেতে সূত্র ব্যৱহাৰ কৰিছো তাৰ পৰা আহিছে ধৰি লৈছো ABC ত্রিভুজটোৰ AB আৰু AC বাহুৰ দৈর্ঘ্য কিমান একক আৰু BC নালৈ দৈর্ঘ্য B ধৰি লৈছো গতিকে আমি হিৰৰ সূত্র ব্যৱহাৰ কৰি আমি কি উলিয়াব লাগে এই ফর্মুলাটো উলিয়াব লাগে মানে প্রথমে আমি এই ফর্মুলাটো কেনেকে পালো তাক আমি তাত প্রমাণ কৰিম। বন্ধু বান্ধৱীসকল প্ৰথমতে আমি কি ইয়াৰ কি উলিয়াম অৰ্ধপৰিসীমা উলিয়াম এস উলিয়াম এস কেনেকৈ পাওঁ আমি এ প্লাছ বি ডিভাইডেড বাই টু কি হ'ব ইয়াৰ টু এ প্লাছ বি ডিভাইডেড বাই টু অৰ্থাৎ অৰ্ধপৰিসীমা কিমান পালোঁ টু এ প্লাছ বি ডিভাইডেড বাই টু তাৰপৰা আমি ইয়াক কি উলিয়াম এৰিয়াটো উলিয়াম ৰুট অভাৰ এচ এচ মাইনাছ এ এচ মাইনাছ বি এচ মাইনাছ চি হয়নে ইয়াত এসৰ ভ্যালুটো কিমান পালো আমি 2a + b / 2 2a + b / 2 হয়নে আকৌ এসৰ ভ্যালুটো এনেকৈ পাতি দিম 2a + b / 2 - a হয়নে হোল স্কোয়াৰ দিছো কি দিছো যেটো যেহেতু 2a + b a - a 2a + b / 2 - a এনেকৈ আমি দুটা টার্ম পাতিম গতিকে আমি ডাইৰেক্ট হোল স্কোয়াৰ দিছো যেটো তিন নম্বৰ বাহুডালৰ ক্ষেত্ৰত এটো হ'ব হয়নে এডাল দুই নম্বৰ এক নম্বৰ আৰু দুই নম্বৰ বাহুডালৰ ক্ষেত্ৰত হ'ব সমান ভেলুকেইটা আমি পুট কৰিলে আমি এটোৱে পাই যাম গতিকে আমি এই তিন নম্বৰ বাহুডালৰ ক্ষেত্ৰত কৰিম এটো 2a প্লাছ বি ডিভাইডেড বাই 2 মাইনাছ বি মানে চি ভেলুটো কিমান এটা চি মানে হৈছে তিন নম্বৰ বাহুডালৰ দৈৰ্ঘ্য চি মানে তিন নম্বৰ বাহুডালৰ দৈৰ্ঘ্য গতিকে চি ইয়াত কিমান ভেলুটো বি হয়নে এতিয়া চাব আমি কেনেকৈ কৰিম 2a প্লাছ b ডিভাইডেড বাই 2 এনেকৈ থাকিলে এইটো কেলকুলেশ্যন কৰিম 2a প্লাছ b হয়নে মাইনাছ চিন আছে ইয়াত মাইনাছ চিন দিলোঁ 2 এই লগত পূৰণ হৈ যাব 2a ডিভাইডেড বাই 2 হোল স্কোৱাৰ এই ক্ষেত্ৰতো অকণমান একেই হ'ব তলত 2 আহিব ওপৰত কি হ'ব 2a প্লাছ b মাইনাছ চিন আছে মাইনাছ চিন পাতি দিলোঁ এই দুইটো বি লগত পূৰণ হৈ গ'লে কি হ'ব 2b হ'ব হয়নে এতিয়া চাব কেনেকৈ কৰি দিব কি 2a প্লাছ b ডিভাইডেড বাই 2 এতিয়া চাব 2a প্লাছ b মাইনাছ 2a 2a আছে হয়নে 2a প্লাছ b মাইনাছ 2a আছে এটা আগত মাইনাছ চিন আছে এটা আগত প্লাছ চিন আছে য'ত ইহঁত দুইটা একেই গতিকে আমি কি কৰিম আমি কটা কৰি গুচি যাব হয়নে প্লাছ a মাইনাছ c অৰ্থাৎ এ আগত একো চিন নাই মানে প্লাছ চিন আছে হয়নে ইহঁত দুটা এনেকৈ কেঞ্চেল গুচি যাব অৰ্থাৎ ইহঁত দুটাৰ ভেলু কিমান হ'ব জিৰ' গতিকে আমি জিৰ' নাপালোঁ জিৰ' পাতি আকৌ কেলকুলেশ্যন কৰিব গৈ থাকিব লাগিব ডাইৰেক্ট আমি এনেকৈ কাপ পাতি দিছোঁ হয়নে কিমান থাকিব
into b by 2 whole square. A ক্ষেত্রত কিমান হ'ব? তলত হ'ব 2 আৰু ওপৰত কিমান হ'ব? 2a 2a থাকিলে b minus 2b আছে. b minus 2b মানে কি হ'ব? ইয়াৰ ভেলুটো b হ'ব আৰু 2b পৰা b গুচি গলে কিমান হ'ব? b হ'ব যেটো নামৰটো আগৰ মাইনাস চিহ্ন আছে আমি মাইনাস চিহ্ন পাতি দিম. মাইনাস b হ'নে? এতিয়া আমি ক্যালকুলেশনটো কৰোঁতে গৈ থাকিম. বন্ধু বান্ধৱী সকল মই একনি আলে লৈ গৈছোঁ. root of r কি হ'ব 2a plus b divided by 2 এটো কি হ'ব 2a plus b divided by 2 মানে এই টার্মটো আমি কি হলে লৈ ইয়াৰ চলে লৈ আহিম into 2a minus b divided by 2 মানে এটো আমি ক্যালকুলেশন কৰি দিম কিমান হ'ব b স্কোয়ার কিমান হ'ব তাহলে হ'ব 4 এটা আমি পূৰণ কৰি দিম গুটেকটা 2 গুণ 4 4 4 গুণ 16 16 মানে এতিয়া সাবো 2a plus b into 2a minus b থাকিলে মানে তাবা কি থাকিলে b স্কোয়ার থাকিলে মানে এতিয়া আমি এটা কেনে কৰিম সাবো এটা ফৰ্মুলা আছে লেখি আমি মহৰাই দিছো আমি ক্লাস 8 মানত পাইছিলোঁ এই ফৰ্মুলাটো পাই প্ৰায় এটো পৰা পঢ়িব পাৰে a plus b into a minus b यार हमारे क्या होगा a square minus b square बंद करने पे अगर मॉन करो a r b to a यार लगा मिली ऐसे 2a plus b 2a minus b को देखिए आमी यार आ गिले लोए जा मेरो कहने के नियम सब two a whole square minus b होल स्क्वायर माने a b स्क्वायर टू b स्क्वायर ठीक बोलियो b स्क्वायर ने के ठीक बोलिलो आरो टलट की हेबो 16 आमी वस्तु बिला भांगी दिम ता अगर कैलकुलेशन तो कोइलो 2a स्क्वायर माने की 2a होल स्क्वायर माने 4a स्क्वायर माइनस b स्क्वायर ठीकबो माने आरो यात की ठीकबो b स्क्वायर डिवाइडेड बाय 16 एटा वस्तु बिला आमी की कोइरे भांगी दिम रूट 16 यात की हबो root 4a square minus b square ठीक हबो आरो यात की ठीक हबो root b square एटो आमी formula तो मटे लोगोले की हबो root b square मैंने की b हबो root 16 मैंने की हबो 4 आरो यार एटो भांगो पाई जाओ नहीं तो देखिए एटो आमी यार याले लोगे 4a square minus b square आरो a to a होसे हमोदी बाहु त्रिभुजर काली उलवा फॉर्मूला जदि एटा त्रिभुजर त्रिभुज समद्विबाहु बाहु त्रिभुज हय जो বাহু কেটার মান দিবা থাকে তেতিয়া হলে আমি এই ফর্মুলাটো ইউজ করিম বন্ধু বানিবে কল লিসা দেখিলে ফর্মুলাটো কেনেকে পালো এতিয়া আমি এটা एग्जांपल লৈছো সমদ্বিবাহু ত্রিভুজৰ ক্ষেত্ৰত এবি সি হৈছে এটা সমদ্বিবাহু ত্রিভুজ যত এবি বাহু সমান এসি বাহু যত এবি বাহু সমান এসি বাহু আৰু ইয়াৰ দৈৰ্ঘ্য নিৰ্ণয় আছে 13 মিটাৰ আৰু বিসি বাহু নিৰ্ণয় আছে 24 মিটাৰ গটিকা বন্ধু বান্ধৱীসকল এই ক্ষেত্ৰত ত্ৰিভুজটো কালি কি হ'ব বন্ধু বান্ধৱীসকল আমি ফৰ্মুলাটো পাইছিলোঁ কি পাইছিলোঁ এৰিয়া অফ দা ফৰ্মুলাটো কি আছিল b বাই 4 root of r 4a স্কোৱাৰ মাইনাস b স্কোৱাৰ যত a হৈছে সমান বাহু দৈৰ্ঘ্য আৰু b হৈছে অসমান বাহু ইয়াত a কি হ'ব a কি আছে ইয়াত ab a এ সমান ab is equal to ac মানে আৰু যাৰ বাহু কেইডাল দৈৰ্ঘ্য কিমান আছে 13 মিটাৰ আৰু অসমান বাহু কি আছে b আছে ইয়া b কিমান হ'ব bc সমান কিমান সেন্টিমিটার 24 মিটাৰ মিটাৰ হৈছে এককটো গতিকে এই ক্ষেত্ৰত ফৰ্মুলাটো পাতি দিম দেয়ারফর এৰিয়া অফ a b c মানে কিমান হ'ব b বাই 4 root of r 4a স্কোৱাৰ মাইনাস b স্কোৱাৰ b বাই 4 b ভ্যালুটো কিমান হৈছে 24 ডিভাইডেড বাই 4 মানে 4a square a কিমান দিতো আছে 13 13 হোল স্কোয়ার মাইনাস b কিমান দিতো আছে 24 হোল স্কোয়ার এতিয়া আমি ক্যালকুলেশন কৰি গৈ গিলে হৈ যাব 4 6 গুণ 24 হ'ব এতিয়া 4 ইনটু 13 ইনটু 13 কিমান হ'ব 169 মাইনাস 24 ইনটু 24 কিমান হ'ব 576 হয়নে এটা আমি এটা লৈ গৈছো √ আমাৰ এটা পূৰণ কৰিম আমি
এটা পদ গৰিকে কি হ'ব 4 গুণ 34 6 গলে 3 6 গুণ 24 25 26 27 8 গলে 2 4 গুণ 4 5 6 676 আৰু এটো কিমান হ'ব 576 576 মানে 60 ইয়াৰ আছে এক্সট্ৰা কে আমি এনেকে দি দিলো ইয়াৰ কিমান হ'ব রুট ওভার 100 মানে ইনটু 6 হ'ব মই এনেকে দি দিছো 100 ইনটু 6 এটা রুট 100 ৰ ভ্যালু কিমান হ'ব 10 হ'ব গতিকে 6 ইনটু 10 60 মিটাৰ স্কোৱাৰ অৰ্থাৎ এ বি সি ত্ৰিভুজটো সমদ্বিবাহু ত্ৰিভুজৰ কালি কিমান পালো 60 মিটাৰ স্কোৱাৰ গতিকে বন্ধু-বান্ধৱীসকল নিশ্চয় বুজি পাইছে এটা লাষ্ট এটা ফৰ্মুলা বহুত গুৰুত্বপূৰ্ণ ফৰ্মুলা হয় লাষ্ট ফৰ্মুলাটো আমি শিকিম গতিকে ভিডিঅ'টো সকলোকে চাই থাকিব বন্ধু বান্ধৱীসকল দেখিলে নিশ্চয় ফৰ্মুলাটো সমদ্বিবাহু ত্ৰিভুজৰ ক্ষেত্ৰত কি ফৰ্মুলা ইউজ কৰা হয় এতিয়া বন্ধু বান্ধৱীসকল এইটো এটা গুৰুত্বপূৰ্ণ ফৰ্মুলা ক্লাছ টেনৰ ষ্টুডেণ্টসকলৰ কাৰণে অতি গুৰুত্বপূৰ্ণ হয় যেতিয়া এটা ত্ৰিভুজটোৰ শীৰ্ষবিন্দুকেইটাৰ স্থানাংক দি থোৱা থাকে তেতিয়া ত্ৰিভুজটোৰ ফৰ্মুলা কি হ'ব ধৰি লৈছো এ বি চি এটা ত্ৰিভুজ এ বি চি এ বি সি হৈছে এটা ত্ৰিভুজ আৰু এ বি সি ত্ৰিভুজটোৰ এ বিন্দুৰ শীৰ্ষবিন্দুটোৰ স্থানাংক দি থোৱা আছে এক্স ওৱান কমা ৱাই ওৱান বি দি থোৱা আছে এক্স টু কমা ৱাই টু আৰু চি দি থোৱা আছে এক্স থ্ৰী কমা ৱাই থ্ৰী মানে গতিকে এই ক্ষেত্ৰত ত্ৰিভুজটো কালি কি হ'ব এই ক্ষেত্ৰত ত্ৰিভুজটো কালি হ'ব হাফ কিমান হ'ব এইটো এক্স ওৱান ৱাই টু মাইনাছ ৱাই থ্ৰী মানে বেগেট আকৌ ক্লোজ কৰিম প্লাস এক্স টু ৱাই থ্ৰী মাইনাছ ৱাই ওৱান হয়নে আকৌ প্লাছ চিন দিম এক্স থ্ৰী ইনটু ৱাই ওৱান মাইনাছ ৱাই টু এই ফৰ্মুলাটো ইউজ কৰিলে আমি কি পাম এই ত্ৰিভুজটোৰ কালি পাই যাম এতিয়া ফৰ্মুলাটো আমি অকণমান সহজভাৱে মনত ৰাখিবলৈ চেষ্টা কৰিম চাব এই ফৰ্মুলাটো কেনেকৈ মনত ৰাখিম প্ৰথমতে হাফ হাফে আহিলে এইটো নিশ্চয় মনত ৰাখিব পাৰিব ফৰ্মুলাটো মনত মন কৰক এক্স ওৱান এক্স টু এক্স থ্ৰী এনেকৈ আছে গতিকে প্ৰথমতে আমি এক্স ওৱান কাটিম ব্ৰেকেট দিম ৱাই মাইনাছ ৱাই দিম হয়নে আকৌ প্লাছ দিম এক্স টু দিম ৱাই মাইনাছ ৱাই দিম আকৌ প্লাছ এক্স থ্ৰী দিম ৱাই মাইনাছ ৱাই দিম হয়নে যিসকলে ফৰ্মুলাটো অলপ কঠিন পাইছে তেওঁলোকৰ কাৰণে মই এই এটা শ্বৰ্ট ফৰ্ম শিকাই দিছোঁ ৱাই মাইনাছ ৱাই হয়নে এতিয়া চাব ওৱান টু থ্ৰী এনেকৈ তিনিটা নাম্বাৰ লৈ ল'ব ওৱান টু থ্ৰী তেনেকৈ লৈ ল'লে তিনিলৈকে প্ৰথমতে কি আছে কি কৰিব টু থ্ৰী ল'ব টু থ্ৰী এনেকৈ পাতিব তাৰ পৰা আকৌ ওপৰলৈ থ্ৰী ওৱান হ'ব থ্ৰী ওৱান বাকী কি থাকিলে ওৱান টুহে বাকী থাকিলে গতিকে ওৱান টু ইয়াত পুট কৰি দিব ওৱান টু এইটোৱে হৈছে সহজ একদম সহজ উপায় এনেকৈ মনত ৰখাটো গতিকে এটা এক্সাম্পল কৰিম এক্সাম্পল কৰিলে নিশ্চয় বুজি পাই যাব বন্ধু বান্ধৱীসকল নিশ্চয় বৰ্তমান দেখিছে এ বি চি ত্ৰিভুজটোৰ এ আৰু বি চি এ বি চি শীৰ্ষবিন্দুকেইটাৰ স্থানাংক দি থোৱা আছে এ কিমান দি থোৱা আছে ফাইভ কমা টু বি দি থোৱা আছে ফ'ৰ কমা ছেভেন আৰু চি দি থোৱা আছে ছেভেন কমা মাইনাছ ফ'ৰ গতিকে এই ক্ষেত্ৰত ত্ৰিভুজটোৰ কালি কি হ'ব এ বি চি হৈছে এটা ত্ৰিভুজ য'ত এ বি চি হৈছে এটা ত্ৰিভুজ য'ত এ বি আৰু চি শীৰ্ষবিন্দুকেইটা নিশ্চয় ইয়াত দেখিছে গতিকে এই ক্ষেত্ৰত ত্ৰিভুজটোৰ কালি কি হ'ব প্ৰথমতে আমি ইয়াত কি উলিয়াম এক্স ওৱান এক্স টু এক্স থ্ৰী ৱাই ওৱান ৱাই টু ৱাই থ্ৰী ভেলুকেইটা আমি উলিয়াই লওঁ চাব এইটো হৈছে এক নম্বৰ এইটো হৈছে দুই নম্বৰ এইটো হৈছে তিনি নম্বৰ এক নম্বৰ দুই নম্বৰ তিনি নম্বৰ হয়নে চিৰিয়েলকৈ দি থোৱা আছিলে দি থোৱা থাকিলে আমি এনেকৈ এক নম্বৰ দুই নম্বৰ তিনি নম্বৰ ধৰি লওঁ গতিকে এই ক্ষেত্ৰত আমি এক্স ওৱানকেইটা ইয়াত ধৰিছোঁ এক্স ওৱান কিমান দি থোৱা আছে এইটো হৈছে এক্স ওৱান আৰু এইটো হৈছে ৱাই ওৱান হয়নে এক্স ওৱান কিমান দি থোৱা আছে পাঁচ দি থোৱা আছে আৰু এক্স ৱাই ওৱান কিমান দি থোৱা আছে ৱাই ওৱান কিমান দি থোৱা আছে টু দি থোৱা আছে হ'ল তাৰপিছত এইটো হৈছে টু এক্স টু কমা ৱাই টু ইয়াত এক্স টু কিমান দি থোৱা আছে ফ'ৰ এক্স টু কিমান দি থোৱা আছে ফ'ৰ ৱাই টু কিমান দি থোৱা আছে ৱাই টু কিমান দি থোৱা আছে ছেভেন ঠিক তেনেদৰে এইটো হৈছে তিনি নম্বৰ তিনি নম্বৰটোৰ ক্ষেত্ৰত এক্স থ্ৰী কিমান দি থোৱা আছে ছেভেন দি থোৱা আছে আৰু ৱাই থ্ৰী কিমান দি থোৱা আছে মাইনাছ ফ'ৰ এতিয়া আমি ফৰ্মুলাটো ইউজ কৰিলে আমি কি পাই যাম কালি পাই যাম হয়নে মই কেইটা মহাই দিছোঁ এইসকলকে এতিয়া ফৰ্মুলাটো কিমান হ'ব এৰিয়া অফ এ বি চি হয়নে কিমান হৈছিলে হাফ ইনটু এক্স ওৱান হয়নে
y2 minus y3 plus x2, y3 minus y1 plus x3, y1 minus y2 होने एटी आमी भेलो किता पुट कोई रिम calculation कोई जाम आमी answer पाई जाम होने x1 यार x1 असे x1 है भेलो किमान 5 होने 5 पाती लू होने bracket दिलू y2 किमान असे y2 असे 7 गोटिके 7 दिलू minus y2 किमान दिलू असे minus 4 गोटिके minus 4 दिलू होने गोटिके यार की दिदिम आमी कावाली bracket दिदिम प्लस x2 किमान दिथो आसे x2 दिथो आसे 4 ओटिके 4 दिलु माने y3 किमान दिथो आसे -4 माइनस y1 किमान दिथो आसे 2 दिथो आसे 2 पाटी दिलु माने प्लस x3 किमान आसे 7 y1 किमान दिथो आसे 2 दिथो आसे माइनस y2 किमान दिथो आसे y2 दिथो आसे 7 माने आमी एनिके दिलु एटा कॅल्क्युलेशन करी गय थिकि आन्सर पाइ जाम सबो पास पासे ही थकी ले मने सेवेन सेवेन ही दिलो माइनस है प्लस मने फोर तापा फॉर्मूला में प्लस इन्टू है इधर फोर फोरे बटी लो मने प्लस माइनस है प्लस मने ग्रेड ड्यूटा प्लस हो जाबो साड़ी पास सॉल माइनस सिक्स होगा क्यों माइनस सिक्स है जेडू डांगोर वहीं खड़े होकर माइनस से नसे तो लिखा माइनस से नहीं ले और एकदम प्लस क्यों कोई लो माइनस है प्लस मने तब सॉल फॉर्मूला में प्लस है इधर सेवेन सेवेन ही बटी लो हाटर पर दुई गले किमान होबो हाटर पर दुई गले होबो 5 माइनस 5 क्यों आइले जेतु डांगर संख्या तो अगर माइनस सिन আছে গদিকে আমি ডাঙো माइनस सिन পাটি দিলো আৰু হাটৰ পৰা দুই গলে কিমান হ'ব 5 হ'ব মানে ডাইৰে কৰি গলো হ'ব কিন্তু আমি ভাগি ভাগি দিছো হাতে সৰি কিমান হ'ব 11 5 ইনটু 11 প্লাস প্লাস এই থাকিলে 4 প্লাস প্লাস নাথাকে प्लस है माइनस है किबा की हबो माइनस हबो गदिके माइनस सिन दिलो 6 6 गुण 24 होने प्लस न होय माइनस सिन हिबो प्लस है माइनस है माइनस 5 7 गुण 35 35 होने एटा आमी फिनाले कोइ कोइ दिम एटा प्रथमते कोइ लेसो 1/2 किमान 5 है थाम 55 55 माइनस 24 माइनस 35 होने एटा आमी याले लय गसु किनार कोइ दिम एबला हाफ ब्रेकेट दिलो किमान हबो 55 আছে মানে माइनस है কি হবো প্লাস হবো গদিকে আমি 55 55 এ রাখি দিলু माइनस है প্লাস মানে 5 4 এ 9 3 4 5 মানে যেটো ডাঙৰ সংখ্যাটো কিয়া এটা আমি প্লাস কৰিছো माइनस है প্লাস কাৰণে আৰু ডাঙৰ সংখ্যাটো আগত কি চিন আছে माइनस চিন আছে গদিকে আমি ইয়াত माइनस চিন পাতি দিলু মানে 1/2 মানে ইনটু 59 ৰ পৰা 55 গুছি গলে কিমান হ'ব 59 ৰ পৰা 55 গুছি গলে হ'ব -4 যেটো ডাঙৰ পৰা আগত মাইনাস চিন আছে গটিকে ইয়াৰ ভ্যালু কিমান হ'ব -2 বন্ধু বানিবে গ এই ক্ষেত্ৰত মন কৰক আমি ক্যালকুলেশন কৰি মেলি হেখন ভ্যালুটো কি হ'ব পালো আমি নেগেটিভ পালো অৰ্থাৎ ঋণাত্মক সংখ্যাটো ওলালে কিন্তু কালি কিটা ঋণাত্মকত ওলাব নোৱাৰে ঋণাত্মকত কিটা কালি ওলাব নোৱাৰে কিন্তু এই ক্ষেত্ৰত মন কৰক এই ফৰ্মুলাটো ইউজ কৰি মেলি আমি ভ্যালুটো কিমান পালো -2 পালো গটিকে আমি ইয়াৰ ভ্যালুটো কি পাও আমি खुद्ध से कैलकुलेशन -2 तो आमी की बुली करि धरिलो त्रिभुजटोर एबीसी त्रिभुजटोर कालि की हबो एरिया अफ एबीसी त्रिभुजटो कालि माइनस अथे आमी -2 तो की करिलो +2 बुली धरिलो अर्थात धनात्मक संख्या बुली धरिलो 2 एक एक खतर मन कर बन्धु बनि एक एनेकवा धरन कैलकुलेशन करि पिसत करार पिसत त्रिभुजटो कालि जदि फॉर्म आन्सर तो ऋणात्मक उलाय धरिलोसो ऋणात्मक आन्सर उलाले -100 होने एक हटा माइनस 100 एको मिली ही बो टिप्पणी तो काली की होगा नित्या 100 एको खबो टिप्पणी तो काली बाब विभिन्न बोस्टर काली के टाइम माइनस होना था किसी एरियर माइनस होने लायसे अभी प्लस हो गयी सो 2 एको होने गुड़िया वीडियो तो साइज जिससे भाल पाले গটিকে এনেকুৱা বিভিন্ন ধৰণৰ ইম্পৰ্টেন্ট টপিক লৈ আপোনালোকৰ মাজলে গটিকে ভিডিঅটো লাইক কৰি দিব শেয়ার কৰি দিব যদি আপুনি চেনেলটো নতুন হয় তেতিয়া চেনেলটো সাবস্ক্রাইব কৰি দিব গটিকে আজিলৈ মানে ধন্যবাদ।